তোমাক কোনে দিছে? জুবিন গার্গে। কেনেকুৱা জালা অলপ শুনিলে ভাল লাগিব। আমাৰ ছবিখনৰ এটা সিন আছে গাড়ীত, ৰাতি গাড়ীৰ শ্বট এটা গুৱাহাটী, তেতিয়া আমি নিশা 12 বজাৰ পিছত কৰিছিলোঁ কাৰণ ৰাস্তাত তেতিয়া ট্ৰেফিক কম থাকিব। এখন মাৰ্চিডিজ স্পৰ্টছ কাৰ, সেইখনেই আছে গুৱাহাটীত, তো সেইখন অনা হ'ল ছুটি গ'লে। জুবিন দাৰ লগত শ্বট দিবলৈ বহিছোঁ গাড়ীখনত। জুবিন দা জি জুৰে গাড়ীখন চলাইছে 180 মান স্পীডত চলাইছে গুৱাহাটী চহৰৰ মাজত। ও এইটো ৰেকৰ্ড আছে আগৰ। ড্ৰোনে বিচাৰি নাপালে। তাৰপিছত আকৌ শ্বটটো মোক আহি পেলাই পৰিচালকে কয়, বৰ্ষা আকৌ এবাৰ ল'ব লাগিব। মই এইবাৰ চিয়ৰ নাবাচো, আজিয়ে মোৰ মৃত্যু দিনটো ধাৰণ কৰা অন্তিমটো দিন বুলি ভাবিছিলে। আকাশ পাতাল, মই তৰা চন্দ্ৰমা চব চাই লৈছো, মা দেউতাকো ফোন কৰি লৈছো, নাই শুই আছে নাই তৰা, মই ক'লো নেলাগে নেকি বাৰু। অকণমান পিছত কিবা হ'ল জুবিন দাৰ গাড়ীখনৰ মালিকে যে এনেকে আছে যে, পিছত মোক কৈছে মানে গাড়ীজন মালিক, তেওঁ গাড়ীখন লৈ আহিছে, এই হোটেলখনৰ সন্মুখত থিয় হৈ আছে, তেওঁ এনেকে আছে আৰু আজি ভগৱানৰ চলাই ভাল লাগিছে। ভগৱানে চাগে ভাবিছে এখেতক বচাওঁ নে গাড়ী মালিকক বচাওঁ, কাক বচাওঁ, দুইজনে এনেকে আছে। তোমাক কোনে দিছে? জুবিন গাৰ্গে। কেনেকুৱা জালা অলপ শুনিলে ভাল লাগিব। আমাৰ ছবিখনৰ এটা সিন আছে গাড়ীত, ৰাতি গাড়ীৰ শ্বট এটা গুৱাহাটীত, তেতিয়া আমি নিশা 12 বজাৰ পিছত কৰিছিলোঁ কাৰণ ৰাস্তাত তেতিয়া ট্ৰেফিক কম থাকিব। এখন মাৰ্চিডিজ স্পৰ্টছ কাৰ, সেইখনেই আছে গুৱাহাটীত, তো সেইখন অনা হ'ল ছুটি গ'লে। জুবিন দাৰ লগত শ্বট দিবলৈ বহিছোঁ গাড়ীখনত। জুবিন দা জি জুৰে গাড়ীখন চলাইছে 180 মান স্পীডত চলাইছে গুৱাহাটী চহৰৰ মাজত। ও এইটো ৰেকৰ্ড আছে আগৰ। ড্ৰোনে বিচাৰি নাপালে। তাৰপিছত আকৌ শ্বটটো মোক আহি পেলাই পৰিচালকে কয়, বৰ্ষা আকৌ এবাৰ ল'ব লাগিব। এইবাৰ চিয়ৰ নাবাচো, আজিয়ে মোৰ মৃত্যু দিনটো ধাৰণ কৰা অন্তিমটো দিন বুলি ভাবিছিলে আৰু। আকাশ পাতাল, মই তৰা চন্দ্ৰমা চব চাই লৈছো, মা দেউতাকো ফোন কৰি লৈছো, নাই শুই আছে নাই তৰা, মই ক'লো নেলাগে নেকি বাৰু। অকণমান পিছত কিবা হ'ল জুবিন দাৰ গাড়ীখনৰ মালিকে যে এনেকে আছে যে, পিছত মোক কৈছে মানে গাড়ীজন মালিক, তেওঁ গাড়ীখন লৈ আহিছে, এই হোটেলখনৰ সন্মুখত থিয় হৈ আছে, তেওঁ এনেকে আছে আৰু আজি ফুৰিলো আৰু ভগৱানৰ চলাই ভাল লাগে। ভগৱানে চাগে ভাবিছে এখেতক বচাওঁ নে গাড়ী মালিকক বচাওঁ, কাক বচাওঁ, দুইজনে এনেকে আছে।